নমস্কাৰ মই আজি ভিডিঅ'টো বনাই আছোঁ এক বিঘা মাটিত যদি আমি নেপিয়াৰৰ খেতি কৰোঁ তেতিয়াহ'লে আমাক কিমান কাটিঙৰ প্ৰয়োজন হ'ব ত' মই প্ৰথমতে মই কেনেকৈ লগাইছোঁ তাৰপিছত কেনেকৈ লগালে ভাল হ'ব মই সেইকাৰণে কথা আপোনাক ক'ম তো আপোনালোকে নিশ্চয় চাইছে এই কাটিঙৰ পৰা কাটিঙলৈকে মোৰ তিনি ফিট আছে পুৰা তিনি ফিট আৰু এইটো কাটিঙৰ পৰা সেইটো কাটিঙৰ তিনি ফিট আছে একচুৱেলি মই তিনি ফিট বা তিনি ফিট এইকাৰণে লগাইছোঁ আপোনালোকে নিশ্চয় চাই দেখিছে চাগে মই পাতলকৈ লগাইছোঁ এইটো পাতলকৈ লগোৱাৰ কাৰণ হ'ল মোৰ যিখিনি মই কাটিং তৈয়াৰ কৰোঁ মই একচুৱেলি কাটিং বিক্ৰী কৰোঁ তো মোৰ যিবিলাক ঠাৰি হয় বা যিবিলাক ষ্টাম্প হয় ষ্টামটো অকণমান মোটা কৰিব লাগে কিছুমান কাৰণ থাকে কাৰণটো হ'ল বহুত মানে মানুহে নাজানে যে নেপিয়াৰ কি হয় কেনেকৈ লগাব লাগে সৰু চাইজৰ হ'লে কিবা বেয়া কাটিং হয় নেকি সেইকাৰণে বহুতে কয় যে অকণমান মোটা চাইজৰ দিব মোটা চাইজ হ'লে ভাল পায় চবেইতো সেইকাৰণে মই কাটিংবিলাক যিবিলাক ইষ্টাম আছে সেই ষ্টামটো মোটা কৰিবৰ কাৰণেহে মই তিনি ফিট বা তিনি ফিট লগাইছোঁ কাটিঙৰ পৰা কাটিং তিনি ফিট আৰু লাইনৰ পৰা লাইনো তিনি ফিট ত' আপোনালোকে লগাওঁতে একচুৱেলি লগাব লাগে দুই ফিট বা দুই ফিট আপুনি ধৰি লওক এইটো যিটো কাটিং লগাইছে এই কাটিঙৰ পৰা দুই ফিট জুখিব তাত লগাব আৰু তাৰ পৰা দুই ফিট ইফালে লগ যদি লগায় তেতিয়াহ'লে আপুনি ভাল প্ৰডাকশ্যন পাব মই কিছুমান ভিডিঅ'ত দেখিছোঁ যে তেওঁলোকে কৈ আছে যে টু ফিট বাই ওৱান ফিটত লগাব লাগে একচুৱেলি টু ফিট বাই ৱান ওৱান ফিটত যদি লগায় তেতিয়াহ'লে মই আপোনাক এটা বস্তু দেখাওঁ এইটো চাইছে এইখিনিও মই তিনি ফিট বাই তিনি ফিটতে লগাই এইটো তিনি ফিট ইয়াৰ পৰা ইয়াৰ ডিচটেঞ্চ তিনি ফিট আৰু কাটিঙৰ পৰা কাটিং তিনি ফিট হওঁতে চাইছেনে আপোনালোকে ক'ৰবাত মাটি দেখা পাইছেনে কিমান ঘন হৈ গৈছে তো আপোনালোকে কি করবো আপনি দুই ফিট বা দুই ফিটতে লগাব তাতকে মানে ঘন লাগে যদি তাতকে ঘন করে তো আপনার একই থাকবে যদি আপনি দুই বাই দুই লাগাও যানখানি ঘর প্রোডাকশন হয় টু বাই ওয়ানত লগালে আপনার সেইখিনে প্রোডাকশন হয় কিয় আপনি ধর এই যদি দুই ফিট করে আর কাটিংপরা কাটিং এক ফিট করে কেপা ঠেপিকিয়ে ঘবিলাকডাকশনটা তেতিয়া কি যাব আপনার যারিবিল থাকে ঠারিবিল একেবারে সরু সাইজের হব সেই কারণে আপনার যদি দুই ফিট বা দুই ফিটত লগায় তেতিয়াহ'লে আপোনাৰ প্ৰডাকশ্যনটো খুব ধুনীয়া হয় কিয়নো যদি আমি বেছি ঘনকৈ লগাওঁ তেতিয়াহ'লে বতাহটো মাটিলৈকে গৈ নাপায় সেইটোৰ ফলত কি হয় ষ্টাম্পবিলাক বা ঘাঁটোৰ যিটো প্ৰডাকশ্যন হ'ব লাগে সেই প্ৰডাকশ্যনটো আপোনালোকে হয়তো নাপাব পাৰে সেইকাৰণে আপুনি দুই ফিট বা দুই ফিট লগাও বেষ্ট হ'ব সিদিনা মোক এজনে ফোন কৰিছিলে যেটা অর্ডার দিলে যে তিন কঠা মাটিৰ কারণে লাগে মানে একুশ কাটিং পাই দিলাম তারপর ফোন করে কলে যে দাদা তিন কঠার কারণে বিচারছিল আপনার তিন কঠাতো হওয়া নাই মানে পশ্চিম কিমান লগালে কি কলে যে টু বাই ওয়ান লাগালো তেও মানে কোনো এজনের কথা পাতি ইস্টামের কারণে তো কইসেক দুই ফিট বাই ওয়ান লগোৱাৰ সাজেশন দিয়েছিল একচুয়ালি টু দুই ফিট বাই ওয়ান ফিটর সাজেশন এই কারণে দিয়া হয় ধর যদি আপনি দুই বাই লগায় লায় এক কথা মাটিৰ কাৰণে সাতশ কাটিঙৰ প্ৰয়োজন হয় আৰু এক বিঘা মাটিৰ কাৰণে আপোনাৰ তিনি হাজাৰ ছশ কাটিঙৰ প্ৰয়োজন হয় টু বাই টুত যদি লগায় যদি আমি টু বাই টুৰ ঠাইত যদি আমি টু বাই ওৱান কৈ দিওঁ তেতিয়াহ'লে মোৰ যিটো কাটিংটো আছে কাটিংটো বেছিকৈ চেল হ'ব কিয়নো আপুনি টু বাই টুত লগালে আপোনাৰ যদি থার্টি সিক্স হান্ড্রেড লাগে আপনি নিজে ভাবক যদি টু বাই ওয়ানত লগালে আপনার কিমান বেশি লাগিব তো উপর যায় সে আমি টাকা পাও। সেই কারণে কিছু মানে নিজের ঘাঁটু কাটিংবাক বিক্রি করার ধান্দাত টু বাই ওয়ান সাজেশন দিয়া মানে বহুতো ভিডিওতো দেখিছো আর বহুত কাস্টমারে মোক ফোন করে থাকে এইবিল কথা লোক তো একচুয়ালি আপনি টু বাই ওয়ান নক টু বাই ওয়ান করলে বহুত বেশি ঘন হয়ে যাব আৰু ভৱানো হ'লে আপুনি কি হ'ব টু বাই টু লগালে যিখিনি প্ৰডাকশ্যন পাব টু বাই ওৱান লগালেও আপুনি সেই ছেমেই প্ৰডাকশ্যন পাব আপুনি তাতকৈ বেছি প্ৰডাকশ্যন নাপায় মই আপোনাক ক'লৈ যদি পাতল কৰি দিছোঁ আপুনি নিশ্চয় দেখিছে পাতল কৰিছোঁ পাতল কৰিলে কি হ'ব ইয়াৰ গ্ৰ'থ আৰু ইয়াৰ যিটো ঠাৰিবিলাক খুব ধুনীয়া ছাইজত আহে তেতিয়া কি হয় মোৰ কাটিংবিলাক বা ষ্টেণ্ডবিলাকো মোটা থাকে তো আপোনালোকৰ কাৰণে মই মইতো তিনি ফিট বা তিনি ফিট লগাইছোঁ কিন্তু আপুনি দুই ফিট বা দুই ফিটেই লগাব আপোনাৰ সেইটো হ'লে আপুনি নিজে চাওক এইখিনিতো আপুনি ক'ৰবাত মাটি দেখা পাইছে নেকি গোটেইখিনি ঘাঁহে ঘাঁহ হৈ আছে তো ইয়াত টু বাই ওৱানত লগোৱাৰ প্ৰয়োজনেই নাই আপুনি টু বাই টু লগালে ছাফিচিয়েণ্ট হয় ত' আপোনালোকে যদি নেপিয়াৰ খেতি কৰিম বুলি ভাবিছে তেতিয়াহ'লে মোৰ পৰা কাটিংবিলাক অৰ্ডাৰ কৰিব পাৰিব স্মাৰ্ট নেপিয়াৰ ৰেড নেপিয়াৰ ছুপাৰ নেপিয়াৰ জায়েণ্ড কিং গিনি এইবিলাক গোটেইখিনি ঘাঁহ মোৰ লগত বৰ্তমান এভেইলেবল হৈ আছে তো আপোনালোকক যদি প্ৰয়োজন হ'লে আপোনালোকে ইচ্ছিনত দিয়া নম্বৰটোত যোগাযোগ কৰি পেলাই আপোনালোকে আপোনালোকৰ যিটো হোমটাউন আছে হোমটাউনলৈকে ডেলিভাৰী দিব পৰা যাব তো ধন্যবাদ আজিৰ ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিলোঁ